আজি 9 মার্চ মঙ্গলবার আকাশবাণী কেন্দ্র পৰা প্ৰকাশ পোৱা আজিৰ প্ৰধান বাতৰিটো হৈছে ৰাজ্যৰ বিধানসভাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিলৰ আজি অন্তিম দিন দ্বিতীয় খবৰটো হৈছে বিধানসভাৰ অধ্যক্ষ তথা বিজেপি নেতা হিতেন্দ্ৰনাথ গোস্বামী জ্যেষ্ঠ মন্ত্ৰী ৰঞ্জিত দত্তৰ মনোনয়ন পত্ৰ দাখিল তৃতীয় খবৰটো হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা ৰাইজৰ দলৰ নেতা অখিল গগৈ আৰু অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ মনোনয়ন পত্ৰ দাখিল চতুৰ্থ খবৰটো হৈছে অসম গণ পৰিষদৰ সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ মনোনয়ন পত্ৰ প্ৰদান আৰু বহুতো খবৰ আপোনাৰ মাজলৈ আহিছোঁ দৈনিক বাতৰি চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰক ৰাজ্যৰ বিধানসভাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিলৰ বাবে মাত্ৰ এটা দিন বাকী থকা অৱস্থাত যোৱাকালি ৰাজনৈতিক দলৰ কেইবাগৰাকীও প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে যোৱাকালি অগপৰ সভাপতি অতুল বৰাই বোকাখাট সমষ্টিৰ প্ৰাৰ্থীৰূপে মনোনয়ন পত্ৰ দাখিল কৰাৰ সময়ত নেতাগৰাকীক সংগ দিয়ে মনোনয়ন পত্ৰ দাখিলৰ পিছত মুখ্যমন্ত্ৰীগৰাকীয়ে বোকাখাট এটা ৰোড শ্ব'তো অংশ লয় আনহাতে জ্যেষ্ঠ বিজেপি নেতা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যোৱাকালি গোলাঘাটত ৰোড শ্ব' কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি তথা দলটোৰ গোৱাপুৰৰ প্ৰাৰ্থী ৰিপুণ বৰাই যোৱাকালি মনোনয়ন পত্ৰ দাখিল কৰে ৰাইজৰ দলৰ নেতা অখিল গগৈয়ে যোৱাকালি গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ পৰাই মনোনয়ন পত্ৰ দাখিল কৰে অসম বিধানসভাৰ অধ্যক্ষ তথা যোৰহাট সমষ্টিৰ বিজেপি প্ৰাৰ্থী হিতেন্দ্ৰনাথ গোস্বামীয়েও যোৱাকালি মনোনয়ন পত্ৰ দাখিল কৰে বিয়ালি সমষ্টিৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্ত শদিয়া সমষ্টিৰ অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী জগদীশ ভূঞাও মনোনয়ন পত্ৰ দাখিল কৰে কলিয়াবৰ সমষ্টিৰ পৰা অগপ দলৰ প্ৰাৰ্থীৰূপে প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়া দলটোৰ জ্যেষ্ঠ নেতা তথা ৰাজ্যৰ মন্ত্ৰী কেশৱ মহন্তই কলিয়াবৰ মহকুমা অধিপতি কাৰ্যালয়ৰ নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ত মনোনয়ন পত্ৰ দাখিল কৰে মনোনয়ন পত্ৰ দাখিলৰ সময়ত মন্ত্ৰীগৰাকীক সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই সংগ দিয়ে আনহাতে ঢিং সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়া AIUDFৰ প্ৰাৰ্থী আমিনুল ইছলামে যোৱাকালি নগাঁৱৰ নিৰ্বাচন বিষয়াৰ ওচৰত মনোনয়ন পত্ৰ দাখিল কৰে সমষ্টিটোৰ আঞ্চলিক গণ মৰ্চাৰ প্ৰাৰ্থী শফিকুল ইছলাম চৌধুৰীয়েও মনোনয়ন পত্ৰ দাখিল কৰে ৰূপহীহাট আৰু বটদ্ৰপা সমষ্টিটোৰ এজনকৈ প্ৰাৰ্থী যোৱাকালি মনোনয়ন পত্ৰ দাখিল কৰে ইপিনে ধেমাজিৰ বিজেপি প্ৰাৰ্থী ডক্টৰ ৰণোজ পেগুৱে যোৱাকালি ধেমাজিৰ উপায়ুক্ত কাৰ্যালয়ত মনোনয়ন পত্ৰ দাখিল কৰে অসম জাতীয় পৰিষদৰ নাহৰকটীয়া সমষ্টিৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈয়ে যোৱাকালি মনোনয়ন পত্ৰ দাখিল কৰে মনোনয়ন দাখিল কৰাৰ পূৰ্বে তেওঁ দলটোৰ শতাধিক কৰ্মীক লগত লৈ নাহৰকটীয়াত এটা ৰোড শ্ব'তো অংশ লয় ইপিনে চতিয়া সমষ্টিৰ বিজেপি প্ৰাৰ্থী পদ্ম হাজৰিকাই তেজপুৰত যোৱাকালি মনোনয়ন পত্ৰ দাখিল কৰে ইপিনে ধেমাজি সমষ্টিৰ এছ ইউ চি আই চি প্ৰাৰ্থী হেমন্ত মিৰিয়ে যোৱাকালি মনোনয়ন পত্ৰ দাখিল কৰে যোৰহাট সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰাণা গোস্বামীয়েও মনোনয়ন পত্ৰ দাখিল কৰে আসন্ন বিধানসভা নিৰ্বাচনত কামৰূপ মহানগৰ জিলাৰ অন্তৰ্গত চাৰিটা সমষ্টিৰ মুঠ 125টা ভোটগ্ৰহণ কেন্দ্ৰ কেৱল মহিলাৰ দ্বাৰা পৰিচালিত হ'ব ইয়াৰে জালুকবাৰী সমষ্টিত 10টা পূব গুৱাহাটীত 65টা পশ্চিম গুৱাহাটীত 20টা আৰু দিছপুৰ সমষ্টিত 30টা ভোটগ্ৰহণ কেন্দ্ৰত কেৱল মহিলা প্ৰিচাইডিং তথা পলিং বিষয়া নিযুক্ত কৰা হ'ব মহিলাসকলক ভোটগ্ৰহণৰ প্ৰতি উৎসাহিত কৰিবলৈ এই ব্যৱস্থা লোৱা হৈছে আনহাতে গুৱাহাটীৰ কামৰূপ একাডেমি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত যোৱা 6 মাৰ্চৰ পৰা মহিলা বিষয়াসকলৰ প্ৰশিক্ষণ কাৰ্যসূচী অনুষ্ঠিত হৈছে অহা 17 মাৰ্চলৈকে চলিবলগীয়া এই প্ৰশিক্ষণত দৈনিক 100গৰাকীকৈ মহিলা বিষয়াক প্ৰশিক্ষণ দিয়া হ'ব ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ বাবে বিভিন্ন ৰাজনৈতিক দলৰ প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে কংগ্ৰেছ দলে যোৱাকালি 5টা গেৰাণ্টিৰ নিৰ্বাচনী প্ৰতিশ্ৰুতিৰ অংশৰূপে নিৰ্বাচনৰ অন্তিম দিনটোলৈ গণনাৰ বিশেষ কাৰ্যসূচী আৰম্ভ কৰে দলটোৱে যোৱাকালি ৰাজ্যৰ সকলো জিলাতে দিন গণনাৰ LED পেনেল উন্মোচনেৰে এই কাৰ্যসূচী আৰম্ভ কৰে দলটোৱে এই কাৰ্যসূচীৰে তেওঁলোকৰ 5 গেৰাণ্টিৰ কাৰ্যকৰী হ'বলৈ মাথো কেইটামান দিন বাকী থকা বুলি প্ৰচাৰ চলায় LED পেনেল উন্মোচনী অনুষ্ঠানত দলটোৰ ৰাষ্ট্ৰীয় নেতা জিতেন্দ্ৰ সিং সুস্মিতা দে আদি কেইবাগৰাকীও নেতা উপস্থিত থাকে ইপিনে চিৰাঙত যোৱাকালি BPF নেতা চন্দন ব্ৰহ্মই মটৰচাইকেল সমদলেৰে নিৰ্বাচনী প্ৰচাৰ চলায় কাজলগাঁৱৰ জিলা BPF কাৰ্যালয়ৰ পৰা উলিওৱা সমদলৰ বঙালডোবাত সামৰণি পৰে তৃতীয় পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া চিডলি সমষ্টিত ৰাইজৰ সমৰ্থন বিচাৰি এই সমদল উলিওৱা হয় ৰাজ্যৰ বিধানসভাৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে UPPL দলে যোৱাকালি ওদালগুৰি আৰু মাজবাট সমষ্টিৰ প্ৰাৰ্থী ঘোষণা কৰে মাজবাটত ৰতেন্দ্ৰ দৈমাৰী আৰু ওদালগুৰিত গোবিন্দ চন্দ্ৰ বসুমতাৰীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব দেশত বৰ্তমানলৈকে 2,09,00,000তকৈও অধিক হিতাধিকাৰী COVID-19 প্ৰতিষেধক প্ৰদান কৰা হৈছে স্বাস্থ্য মন্ত্ৰালয়ে জনোৱা অনুসৰি 24 ঘণ্টাত 66,000তকৈও অধিক পালিঅ' প্ৰতিষেধক হিতাধিকাৰীসকলক প্ৰদান কৰা হৈছে আনহাতে দেশত COVID-19ৰ পৰা আৰোগ্য হাৰ 96.9% হৈছে তথ্য অনুসৰি 24 ঘণ্টাত 14,000ৰো অধিক লোক সুস্থ উঠিছে
ইয়াকে ধৰি দেশত আৰোগ্য হৈ উঠা লোকৰ সংখ্যা 1,08,00,000ৰ অধিক হৈছেগৈ। বৰ্তমান দেশত 188,747 গৰাকী ৰোগী চিকিৎসাধীন হৈ আছে বুলি স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰে। ইপিনে 24 ঘণ্টাত 18,599 গৰাকী লোক কৰোনা আক্ৰান্ত হৈছে আৰু ইয়াকে ধৰি আক্ৰান্তৰ সংখ্যা 1,12,00,000ৰ অধিক হৈছে। মন্ত্ৰালয়ে প্ৰকাশ কৰা তথ্য অনুসৰি 24 ঘণ্টাত 97 গৰাকী লোকৰ কোভিড 19ত মৃত্যু হৈছে আৰু ইয়াকে ধৰি দেশত মৃত্যুৰ সংখ্যা 157,000 অতিক্ৰম কৰিছে। ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদে দিয়া তথ্য অনুসৰি শেহতীয়া 24 ঘণ্টাত দেশত 537,000ৰো অধিক নমুনা পৰীক্ষা কৰা হৈছে আৰু এই পৰ্যন্ত 22,19,00,000ৰো অধিক নমুনা পৰীক্ষা সম্পন্ন হৈছে।